এয়া দুখিলা কলপাত লৈছো কলপাত খিনি ভালদৰে ধুই লৈছো কলপাত দুখিলা ৰডত দি বা গেছত দি পেলাই এনেদৰে লেলাই ৰব লাগিব এতিয়া বাছিলো মোমাছ কিটা এনেদৰে কলপাতত দি দিছো এতিয়া এই মাছ কেটাত জলকিয়া আদা নহৰু এবোৰ দি দিছো গুটা কৈ দিছো মই আৰু আপোনালোকে পেষ্ট বনায়ো দিব পাৰে এতিয়া অকমান নিমখ দি দিছো আৰু ইয়া অকণমান মিঠাতেল দি দিছো এতিয়া এনেৰে মাছ কিটা ভালদৰে খানিব লাগিব এতিয়া কলপাতখন মই এনেদৰে মেৰিয়াই দিছো গাঁঠি দিয়া নাই এনেকেই দিছো যিহেতু প্ৰেচাৰ কুকাৰত দিম এয়া কুকাৰটো লৈ লৈছো কুকাৰত অকণমান মিঠাতেল দিছো মিঠাতেল দি পেলাই কুকাৰটো চাৰিওকাষে ভালদৰে তেলখিনি সানি ল'ব লাগিব কলপাতত বান্ধা মাছকেইটা দি দিছোঁ আৰু ওপৰত এনেদৰে বাতি এটা দি দিছোঁ যাতে কলপাতকেইটা খোল খাই নাযায় আৰু এতিয়া গেছত ল' ফ্লেমত দি দিম প্ৰেচাৰ তিনিটা জুতি দিয়াৰ পাছত প্ৰেচাৰটো এনেদৰে নমাই পেলাই এতিয়া মাছখিনি উলিয়াম এতিয়া মাছখিনি প্ৰেচাৰৰ পৰা উলিয়াই এনেদৰে টাৱাখনৰ ওপৰত দি দিছোঁ যিহেতু মই টাৱাখনত দি পেলাই গেছটো জ্বলাই অলপ সেকিম ইলুটি সিলুটি কৰি তেতিয়া আৰু বেছি ভাল হ'ব অলৰেডি মাছকেইটা হৈয়ে গৈছে বাৰু কিন্তু এনেদৰে সেকি দিলে আৰু ভাল লাগিব খাবলৈ টাৱা দিয়াৰ পাছত মাছকেইটা এয়া হৈ গৈছে ইয়াতে এতিয়া কেঁচা পিঁয়াজ কাটি দিলোঁ অকণমান নেমু চেপি দিলোঁ এতিয়া মাছখিনি এনেদৰে ভালদৰে সানি দিম আৰু এয়া হৈ গ'ল প্ৰেচাৰ কুকাৰত দিয়া মোৱা মাছ পাতত দিয়া বহুত ইজি হয় প্ৰচেছটো আপোনালোকেও ট্ৰাই কৰি চাবচোন আৰু কেনে পালে জনাব আজিলৈ আহোঁ ধন্যবাদ